এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই শতাব্দী গগৈ নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল, অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ উপাধ্যক্ষৰ বৰ্ডৰ অন্তৰ্গত বিভিন্ন শিক্ষানুষ্ঠানসমূহৰ আকস্মিক পৰিদৰ্শন, আনহাতে হাৱাইপুৰত ৰেলৰ খুঁটাত হাতীৰ মৃত্যু। এতিয়া আহোঁ বিতং বাতৰিলৈ। অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ উপাধ্যক্ষৰ বৰ্ডৰ অন্তৰ্গত বিভিন্ন শিক্ষানুষ্ঠানসমূহৰ আকস্মিক পৰিদৰ্শন, এইবাৰ মন্ত্ৰীৰ লগে লগে ছাডেন ভিজিট দিলে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ উপাধ্যক্ষ ৰাজবীৰ সিঙে। যোৱা দুদিন ধৰি উপাধ্যক্ষ ৰাজবীৰ সিঙে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ ANM DMLT BMLT পাঠ্যক্ৰমত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলক সাক্ষাৎ কৰি অৱস্থাৰ বুজ লয়। অসম চৰকাৰৰ সংখ্যালঘু উন্নয়ন বৰ্ডৰ পুঁজিৰে সংখ্যালঘু ছাত্ৰ ছাত্ৰীসকলক অধ্যয়নৰত ৰিজনেল পেৰামেডিকেল হেল্থ ছায়েন্স পি বৰুৱা স্কুল অৱ নাৰ্ছিং সোণাপুৰ পূৰ্বোত্তৰ ইনষ্টিটিউট অৱ নাৰ্ছিং এ ইউনিট অৱ NEPEDS শেৱালী পদ গুৱাহাটী আসাম ইনষ্টিটিউট অৱ পেৰামেডিকেল ছায়েন্স কাহিলীপাৰা গুৱাহাটী প্ৰতিষ্ঠানকেইখনত ছাত্ৰ ছাত্ৰীসকলৰ পাঠদানৰ প্ৰক্ৰিয়া থকা খোৱা সকলো দিশ পৰিদৰ্শন কৰে আৰু ভৱিষ্যতে অধিক উন্নত মানৰ থকা খোৱাৰ ব্যৱস্থা কৰিবলৈ প্ৰতিষ্ঠান কৰ্তৃপক্ষক আহ্বান জনায়। দুদিনীয়া পৰিদৰ্শনৰ সময়ত অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ উপাধ্যক্ষগৰাকীক সংগ দিয়ে কাৰ্যালয়ৰ কৰ্মী আবু ছাহিদ আৰু ৰবিনা চুলতানে। Thank you.
BMSC students can do their first year diploma, first year. আনহাতে হাৱাইপুৰত ৰেলৰ খুন্দাত হাতীৰ মৃত্যু। উজনিমুৱা মালবাহী ৰেলগাড়ী খুন্দাত এটি বনৰীয়া হাতীৰ মৃত্যু। আজি সন্ধিয়া 6:40 বজাত হাৱাইপুৰ আৰু লামচাকাং ৰেল লাইনৰ মাজত হাৱাইপুৰ ৰেল ষ্টেচনৰ পৰা 3-4 কিলোমিটাৰ দূৰত এখন উজনিমুৱা মালবাহী চলন্ত ৰেলগাড়ী খুন্দাত এটি বনৰীয়া হাতীৰ মৃত্যু হয়। অৱশ্যে চলন্ত মালবাহী উজনিমুৱা ৰেলগাড়ীখনে খুন্দিওৱাৰ বহু সময় ধৰি হাতীটো জীৱিত আছিল যদিও পিছত উক্ত হাতীটোৱে মৃত্যু সাৱটি ল'ব লগা হয়। জানিব পৰা মতে হাতীটো মতা হাতী বুলি জানিব পৰা গৈছে। মাল ট্ৰেইনৰ আগত হাতীটো চটফটাই আছে, এতিয়াও জীৱ আছে। আপোনালোকে নিজে দেখিছিলনে কিমান টাইমৰ পৰা এইটো ঘটনা হৈছিলে? এইটো ঘটনা 20 মিনিট হ'ল, 20 মিনিট 25 মিনিট। ইয়াৰ ড্ৰাইভাৰ হেণ্ডেল এইটো আপোনাৰ গাৰ্ডমেন আছিলনে? গাৰ্ডমেন আছিল, ড্ৰাইভাৰ আৰু গাৰ্ডমেন চব পলাল। পলাল ন? হাৱাইপুৰ ষ্টেচনৰ প্ৰায় 1 কিলোমিটাৰ আগত আপ ট্ৰেইন এখন মাল ট্ৰেইনে মাৰিছে। এতিয়াও জীয়াই আছিলে, মৰি যাব, এই নাথাকে, গ'ল গ'ল। জীৱ গ'ল এতিয়া।
¿Qué pasa? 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 Gracias.